এটা বিশেষ সম্প্ৰদায়ক লৈ তুলপাৰ এতিয়া ৰাজ্যখন খিলঞ্জীয়াৰ ওপৰত পৰিকল্পিত আক্ৰমণৰ অভিযোগ উঠিছে। অৱশেষত এই বিশেষ সম্প্ৰদায়ৰ অত্যাচাৰৰ বিৰুদ্ধে ওলাই আহিছে সদৌ অসম চাহ জনজাতি ছাত্ৰ সন্থা, সদৌ অসম গোৰ্খা ছাত্ৰ সন্থা আৰু সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থা। আৰক্ষীক শীঘ্ৰেই ব্যৱস্থা লোৱাৰ আহ্বান জনোৱা হৈছে, অন্যথা পৰিস্থিতি বিষম হোৱাৰ আশংকা। কিন্তু আমি এইবাৰ এটা খুব বেয়া লেগ ট্ৰেণ্ড দেখিবলৈ পাইছোঁ যে বিশেষভাৱে মুছলমান সম্প্ৰদায়ৰ একাংশ যুৱকৰ জৰিয়তে খুব পৰিকল্পিতভাৱেৰে খিলঞ্জীয়া মানুহৰ ওপৰত, বিশেষকৈ ছাত্ৰী নাবালিকাৰ ওপৰত ধাৰাবাহিকভাৱে তেওঁলোকে যৌন আতিশয্য চলাইছে, ধৰ্ষণ কৰিছে। 21 জুনত মাজবাটত যিটো ঘটনা সংঘটিত হৈছিলে তাৰ পিছতে সমগ্ৰ অসম তোলপাৰ লাগিছিলে, গোৰ্খা ছাত্ৰ সন্থাই আন্দোলন আৰম্ভ কৰিছিলে আৰু ঠিক তাৰ পিছতে আচলতে এক প্ৰকাৰ অসমীয়া ৰাইজক নাইবা আমাৰ বিভিন্ন সংগঠনসমূহক চেলেঞ্জ কৰাৰ দৰে, প্ৰভোক কৰাৰ দৰে 22 জুনত ঢেকিয়াজুলিৰ টিউলিপ চাহ বাগিচাৰ এগৰাকী ছাত্ৰীক কলেজলৈ যাই গৈ থকা অৱস্থাত বাটত আগচি সেই একেই মুছলিম সম্প্ৰদায়ৰ কেইজনমান যুৱকে অশালীন ব্যৱহাৰ কৰিছিলে, অশ্লীল ইংগিত দিছিলে আৰু যাৰ ফলত সেই ছাত্ৰীগৰাকীয়ে কলেজ যোৱা বাদ দিছিলে। 24 জুনত অৰুণ চাহ বাগিচাৰ এগৰাকী 15 বছৰীয়া ছাত্ৰীক ধৰ্ষণ কৰা হ'ল আৰু সেই ঘটনাৰ পিছত প্ৰতিক্ৰিয়া সমগ্ৰ ঢেকিয়াজুলি যেতিয়া উত্তাল হৈ আছিলে তাৰপিছত আকৌ 27 জুনত ঠেলা মৰাত এগৰাকী যুৱতীক আকৌ ধৰ্ষণ কৰিবলৈ চেষ্টা কৰিলে একেই মুছলমান সম্প্ৰদায়ৰ কেইজনমান যুৱকে। ধুবুৰীত তেনেকুৱা ঘটনা হৈছে, গোৱালপাৰাত তেনেকুৱা ঘটনা হৈছে আৰু এই ঘটনাবিলাকে সঁচা অৰ্থত ক'বলৈ গ'লে এক প্ৰকাৰ চেলেঞ্জ কৰিছে আমাক আৰু 2 নম্বৰ এক প্ৰকাৰ প্ৰভকিং কৰিছে, কাৰণ এই ঘটনাবিলাক এই ইমান ধাৰাবাহিকভাৱে এটাৰ পিছত এটাকৈ কৰিছে একাংশ মুছলমান সম্প্ৰদায়ৰ যুৱকৰ জৰিয়তে আৰু এই ঘটনাবিলাক চলি থকাৰ পিছতো কিন্তু আৰক্ষীক আমি দেখিছোঁ আৰক্ষী প্ৰশাসনৰ যি ধৰণৰ ভূমিকা হ'ব লাগে সেই ধৰণৰ ভূমিকা নোহোৱাৰ কাৰণেই ক্ৰমান্বয়ে অসমখনত এটা গোষ্ঠী সংঘাত, এটা ভয়াৱহ পৰিস্থিতি সৃষ্টি কৰাৰ এটা পৰিৱেশ ৰচনা হৈছে। কাৰণ আমি দেখিছোঁ যে এই ধৰণৰ প্ৰভকিং, এই ধৰণৰ চেলেঞ্জ আচলতে বহুত দিন আমিও মানে সহ্য কৰি থাকিব নোৱাৰিম, আমাৰ মানুহেও সহ্য কৰি থাকিব নোৱাৰিব। ধুবুৰীৰ কোচ ৰাজবংশী গাঁৱত বিশেষ সম্প্ৰদায় অত্যাচাৰ চলোৱাক লৈ ক্ষোভিত এতিয়া কোচ ৰাজবংশী ছাত্ৰ সন্থা। কৈ গ'ল কেনেদৰে গাঁওখনত কেনেদৰে তেওঁলোকৰ ওপৰত আক্ৰমণ চলিছে। এটাৰ পিছত এটা যেতিয়া ঘটনা ঘটিব আৰম্ভ কৰিল আমি এতিয়া সন্দেহ আৰু আমি আত্মবিশ্বাসেৰে ক'ব পাৰোঁ এইবিলাক কমপ্লিট প্ৰি প্লেন কৰি মানে এইবিলাক মানে ধৰ্ষণো কৰা হয় আৰু লগতে আজি খিলঞ্জীয়াৰ ওপৰত যি এটা অত্যাচাৰ চলি আছে এইবোৰ কিন্তু পৰিকল্পিতভাৱে কৰা বুলি আমি আজি আপোনালোকৰ জৰিয়তে কৈছোঁ। আমি দেখিবলৈ পাইছোঁ আমাৰ ধুবুৰী অঞ্চলত কোচ ৰাজবংশীৰ ওপৰত যি অন্যায় অত্যাচাৰ চলি আছে আপোনালোকে চাওক, যোৱা 26 তাৰিখে নালিয়া বুলি এটা গাঁও আছে, নালিয়া অঞ্চল, এই অঞ্চলত ডিমাকুচি বুলি এটা গাঁও আছে আমাৰ কোচ ৰাজবংশী ধুবুৰী জিলাত, তাতে মুছলমান সম্প্ৰদায়ৰ ঘৰ 1 কিলোমিটাৰ দূৰত থকাৰ পিছতো কোচ ৰাজবংশী আমাৰ মানে মহিলা থকা এটা মানে ভাল ফেমিলিত ওচৰত আহি সিহঁতে শৌচ পেচাব কৰা ধৰণে এটা ব্যৱস্থা কৰিছে, মানে গোটেই গাঁওখন আহি এটা ফেমিলিক এটা কৰে, এটা আগ্ৰাসন চলি আছে আৰু কোচ ৰাজবংশীসকলৰ মাটি বাৰীখিনি কেনেকৈ মানে কাঢ়ি ল'ব পৰা যায় তাৰ কিন্তু ব্যৱস্থা কৰি আছে আৰু সেইটো একদম কমপ্লিট পৰিকল্পিত হয়। বাৰে বাৰে এই আক্ৰমণ, এই অত্যাচাৰ কিয় হৈছে এই প্ৰশ্ন তুলিলে গোৰ্খা ছাত্ৰ সন্থাই। হয় আমি অনুভৱ কৰিব পাৰিছোঁ কোনোবা এটা জাতি বা কোনোবা এটা ধৰ্মাৱলম্বী লোকৰ নাম স্পষ্টকৈ ক'লে বহুতৰ মন কোচ খাই যায়, বহুতৰ মুখ কোচ খাই যায়। এয়া কি কৈছে, কি ক'ব, কি বিচাৰিছে? দৰাচলতে আমিও কোৱা নাছিলোঁ, আগতে কোনো দিনেই কোৱা নাছিলোঁ, আমাৰ তেনেকুৱা ইতিহাস নাছিলে। কিন্তু দুৰ্ভাগ্যজনকভাৱে বিগত 4 মাহত যেতিয়া মই গোৰ্খা ছাত্ৰ সন্থাৰ সভাপতিৰ পদত আহিলোঁ আৰু অসমৰ প্ৰায় 13খন নাৰীজনিত কেছ আমাক যেতিয়া আহিলে, আমাৰ ওচৰত আহিলে, 13টাৰ ভিতৰত 13টা কেছেই কোনোবা এটা পাৰ্টিকুলাৰ ধৰ্মাৱলম্বী, পাৰ্টিকুলাৰ সম্প্ৰদায় মানুহৰ লগত জড়িত আছিলে। আমাৰ কাৰণে অত্যন্ত আচৰিত কথা আছিলে এয়া।
অপরাধীর জাতি আর ধর্ম না থাকে বলে আমি কম যদিও তেরোটার তেরোটা কেসেই কোনো একটা পার্টিকুলার ধর্ম আর জনগোষ্ঠীক যদি সংলগ্ন থাকে তেতিয়াহলে কিমান দিনলৈকে এই আমার পুরোনা ধারণাটো অপরাধীর জাতি ধর্ম নাই বলে কোয়া কথাটো কিমান দূরলৈকে সত্য হব আমার কারণে সন্দেহের বিষয় হয়ে পড়ছে। কিবা ষড়যন্ত্র আছে নাকি, কিবা ভয় আর ত্রাসর মাজত রাখি খিলঞ্জীয়া জনগোষ্ঠীর উপর শাসন করার কিবা পরিকল্পনা সংগঠিত হয়ে আছে নাকি, চক্রান্ত চলি আছে নাকি আমি ভাবিবলে বাধ্য হয়েছো। আমি আগতেও কৈছিল দল সংগঠনবিলাক যিসকলে সেই পার্টিকুলার ধর্ম আর সম্প্রদায়টুক প্রতিনিধিত্ব করে তেখেতসকল সচেতন হোক, জনসাধারণ সচেতন করাক যাতে এইখন অসমত শান্তিপূর্ণ সহাবস্থান একটা বাতাবরণ সৃষ্টি হয়, বিশ্বাসের বাতাবরণ একটা সৃষ্টি হয়। আজির ডেটত বিশ্বাসের বাতাবরণ নাই, এয়া সত্য, এয়া সত্য। আজি কারোবার ঘরের ওসরত আপনার ঘরের কাকত যদি কোনো মানুষ আছে এয়া অকলে এড়ি থাব থই যাবলে ভয় লাগে, কিবা করেই বা রেকর্ড তেনেকুৱা ট্রেক রেকর্ড সেই পরিস্থিতিটা আজি আহি উপস্থিত হয়েছে। সেয়া কেনেকে হব পাইলে, কিয় হব পাইলে, এই কথাটা এজন গুর্খা লোকের লগতো নহয়। সেই একে ধারণাটা এজন আদিবাসী বা এজন কোচ রাজবংশী লোকের লগত নহয়। সেই গতি এই ধারণাটা কিয় হবলে পালে সেই বিষয়ে সেই পার্টিকুলার ধর্ম আর সম্প্রদায়ের লোক সকল বুদ্ধিজীবী সকলক মই ভাবিবলে আহ্বান জানাইছো, আপনালোক জাগক। শেহতীয়াকৈ সরকারের ফালের পর একটা বিশেষ সম্প্রদায়ের উৎপাত বাড়ি যাওয়া বলে অভিযোগ আনিছে। খিলঞ্জীয়ার ওপর আক্রমণ আর অত্যাচারেরও বারম্বার অভিযোগ উঠিছে। আর তার পিছতেই এই তিনিটা ছাত্র সন্থায় একলগ হয়ে আরক্ষী ব্যবস্থা গ্রহণের দাবি জানালে। ভিডিও জার্নেলিস্ট নিকুর সহিতে দীপাঙ্কর মেধি, এনবি নিউজ, গুৱাহাটি। এনবি নিউজ, সহজ সরল ভাষাত নবভারতর কথা।